লোকসভাৰ নিৰ্বাচন মানেই কংগ্ৰেছ AIUDFৰ মিত্ৰতা। পিছে এইবাৰ গোপন নহয়, এইবাৰ খুল্লম খুল্লা মিত্ৰতা। প্ৰতিদিনেই কংগ্ৰেছলৈ মিত্ৰতাৰ দুৱাৰ খুলিছে বদৰুদ্দিন আজমলে। দক্ষিণ অভয়াপুৰীৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি পুনৰবাৰ কংগ্ৰেছলৈ মিত্ৰতাৰ দুৱাৰ মুকলি ৰখাৰ কথা ঘোষণা কৰিলে আজমলে। আমাৰ দুৱাৰ খোলা আছে, সেইটো কাৰণে যিমান আজি ইয়াত মমতা বেনাৰ্জী আহি আছে, ইয়াত আৰু শুনি আছো আৰু পাৰ্টি আহি আছে, বিজেপিক ৰোধ কৰাৰ কাৰণে আমি সবৰ লগত মিত্ৰতা কৰাৰ প্ৰস্তুত আছো। কংগ্ৰেছ AIUDFৰ মিত্ৰতা কিয় হ'ব লাগে, কাৰণ দেখুৱাইছে আজমলে। আৰু আজমলে কৰিছে ভোটৰ অংক। বৰপেটা লোকসভা সমষ্টিৰ বাবে ভোটৰ অংক কৰিছে বদৰুদ্দিন আজমলে। বৰ্তমান বদৰুদ্দিন আজমলৰ ভাতৃ সিৰাজউদ্দিন আজমলৰ দখলত থকা বৰপেটা লোকসভা সমষ্টি এইবাৰো AIUDFৰ দখললৈ আনিবলৈ আজমলক লাগে কংগ্ৰেছৰ সহায়। সেয়েহে আজমলে স্পষ্টকৈ ক'লে, কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা নহ'লে বৰপেটা লোকসভা সমষ্টি যাব বিজেপি অগপ মিত্ৰজোঁটলৈ। এখানে পপুলেশন প্যাটার্ন হিসাবে যদি অল্প ভুল হয়, আমাদের মানুষে ভুল করে, বিজেপি জিতা নিশ্চয়। পিছে কংগ্রেস AIUDFৰ মাজৰ এই মিত্ৰতাৰ নাটকখন আৰু কিমান চাব ৰাইজে? ৰাইজৰো চাই চাই আমনি লাগিছে। থিয়েটাৰৰ পৰ্দা উঠিলেই সকলো ছবি স্পষ্ট হ'ব বুলি ৰাইজৰ দাবী। ইমান নিচব নাটক, আর নাটকত মানে কি সার্কাস দেখেছে না? নাই সার্কাসত কিন্তু বেলেগ বেলেগে খেলা দেখা, কিন্তু জোকার টোল আসল, জোকার সব খেলা জানে। হে দিয়াত বদরুদ্দিন আলম এক নম্বর জোকার, হে খেলা জানে তো, হে খেলা দেখাই দিলে না। এই যে আমি আগে ধরুবেলা থিয়েটার দেখেছিল, থিয়েটার যা সবার কেন বহি থাকু, তাতে স্ক্রিন থাকে, স্ক্রিনটা না টানিলে একো বোঝা না যায়। ঠিক তেনেকে হিয়তর যেটু থিয়েটার, সেটি ইমান স্ক্রিনের পিছনে আছে, বদরুদ্দিন স্ক্রিনটা আঁতরি দিলে এতিয়া পুরা থিয়েটারটাই আমি চাব পালো। লাভান্বিত ক্ষতি কোনো নহয়, সিহঁতৰ যিটো লাভান্বিতৰ কথা হৈছে, আমি যিটো ভাবি আছোঁ লাভান্বিত, দুটাই ক্ষতিগ্ৰস্ত হ'ব, UDFৰ ক্ষতিগ্ৰস্ত হ'ব, কংগ্ৰেছো হ'ব। আগৰ পৰাই আছিল, এতিয়া অ'পেন কৰি দিলে। আজমল শেঠে কালিয়ে টিভিত ক'লে যে আমি অ'পেনে আহিছোঁ এতিয়া, তাৰপিছত আৰুতো আমাৰ একো কোৱা নাই, পাব্লিকটো ইমান বুৰ্বক নহয়। দলৰ স্বাৰ্থত নহয়, কেৱল নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণৰ বাবেহে কংগ্ৰেছ AIUDFয়ে কেইটামান সমষ্টিত মিত্ৰতা কৰি নিজৰ অস্তিত্ব বজাই ৰখাৰ অংক কৰিছে বুলি কটাক্ষ ধুবুৰীৰ একাংশ ৰাইজৰ। অভয়াপুৰীৰ পৰা বিনোদ বিহাৰী নাথ আৰু কেমেৰা পাৰ্চন অমিতৰ সৈতে ধুবুৰীৰ পৰা ৰাজীৱ চৌধুৰী, নিউজ লাইভ।